গুড মর্নিং স্টুডেন্টস, আজি আমি ক্লাস নাইনৰ এডভান্স জিওগ্ৰাফিৰ চ্যাপ্টাৰ ওৱান বতৰ আৰু জলবায়ু, এই বতৰ আৰু জলবায়ুৰ এই লেচনটোৰ বিষয়ে আমি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। চ্যাপ্টাৰ ওৱানটো হৈছে বতৰ আৰু জলবায়ু। এতিয়া বতৰ আৰু জলবায়ু বুলি কোৱাৰ আগতে আমি প্ৰথমতে আমি অলপমান বায়ুমণ্ডলৰ বিষয়ে জানি ল'ব লাগিব। গতিকে বায়ুমণ্ডলনো কি? এতিয়া বায়ুমণ্ডল হৈছে যে পৃথিৱীৰ ভূপৃষ্ঠৰ উপৰিভাগত প্ৰায় 10,000 কিলোমিটাৰ উচ্চতালৈকে যি এক গেছৰ আৱৰণ আছে, সেই গেছৰ আৱৰণটোক আমি কি বুলি কৈছোঁ? বায়ুমণ্ডল। এই বায়ুমণ্ডলৰ আকৌ 10,000 কিলোমিটাৰলৈকে যি উচ্চতাত ই প্ৰসাৰিত হৈ আছে, ইয়াক আমি কেইবাটাও স্তৰত আমি ভাগ কৰিব পাৰোঁ। এই স্তৰসমূহৰ নামসমূহ আমি ইতিমধ্যে আগৰ ক্লাছত পাই আহিছোঁ, গতিকে ইমান ডিটেইলছত নকৈ মই জাষ্ট নামকেইটা ইয়াত মেনশ্যন কৰি দিছোঁ। ইয়াৰ আমি তলৰ আটাইতকৈ তলৰ স্তৰটো ট্ৰপ'স্ফিয়াৰ, তাৰপিছৰটো ষ্টেটোস্ফিয়াৰ, তাৰপিছৰটো মেছ'স্ফিয়াৰ আৰু তাৰপিছত থাৰ্মস্ফিয়াৰ নামেৰে আমি নামাকৰণ কৰিব পাৰোঁ। এই স্তৰকেইটাৰে যিটো আটাইতকৈ ভূপৃষ্ঠৰ গাতে লাগি থকা স্তৰ, সেই স্তৰটো হৈছে ট্ৰপ'স্ফিয়াৰ। এই ট্ৰপ'স্ফিয়াৰতেই আমাৰ কি হয়, বতৰৰ সকলোখিনি আমাৰ কাৰ্য, ইয়াত যিহেতু জলীয় বাষ্প থাকে, গতিকে বতৰৰ মেঘৰ সৃষ্টিৰ দৰে সকলোখিনি কাৰ্য এই ট্ৰপ'স্ফিয়াৰতে সংঘটিত হয়। গতিকে আমি যদি বতৰ আৰু জলবায়ুৰ বিষয়ে পঢ়োঁ, তেনেহ'লে আমাৰ কাৰণে ইম্পৰ্টেণ্ট আমাৰ যিটো স্তৰ, সেই স্তৰটো হৈছে ট্ৰপ'স্ফিয়াৰ। এতিয়া তেনেহ'লে আমি ক'ব পাৰোঁ যে বতৰ আৰু জলবায়ুৰ, মানে বতৰৰ যিবোৰ কাৰ্য সংঘটিত হয়, এই সকলোখিনি ক'ত সংঘটিত হয়? ট্ৰপ'স্ফিয়াৰত সংঘটিত হয়। তাৰপিছত আমি নেক্সট আমি জানিব লাগিব, এতিয়া আমি আহোঁ বতৰ আৰু জলবায়ুৰ বিষয়ে। বতৰ মানেনো কি আৰু জলবায়ু মানেনো কি? এই দুটা সাধাৰণতে আমি ব্যৱহাৰ কৰি থকা শব্দ, বতৰ আৰু জলবায়ু। গতিকে ইয়াৰ যদি আমি পাৰ্থক্য হিচাপত আমি দেখাবলৈ যাওঁ, তেনেহ'লে আমি ক'ব পাৰোঁ যে বতৰ হৈছে এটা কম সময়ৰ বাবে যি আমাৰ বায়ুমণ্ডলৰ অৱস্থা, কম সময়ৰ অৰ্থাৎ ই ঘণ্টাৰ হিচাপত হ'ব পাৰে বা ই দিনৰ হিচাপত হ'ব পাৰে। গতিকে এই কম সময়ৰ বাবে পৰিলক্ষিত হোৱা বায়ুমণ্ডলৰ অৱস্থাটোকে আমি কৈছোঁ বতৰ। আমি উদাহৰণ হিচাপে আমি ক'ব পাৰোঁ, আমি দিনটোতে আমি বিভিন্ন ধৰণৰ বতৰ দেখা পাওঁ। কেতিয়াবা ৰাতিপুৱা যদি কেতিয়াবা আমি ডাৱৰীয়া বতৰ দেখোঁ, তেনেহ'লে আকৌ দুপৰীয়া ফৰকাল বতৰ আমি দেখিব পাৰোঁ। গতিকে দেখিব পাৰোঁ দিনটোৰ ভিতৰতে ঘণ্টাৰ ব্যৱধানতে কি হ'ব পাৰে, বতৰৰ সলনি হ'ব পাৰে। গতিকে বতৰ হৈছে এটা কম সময়ৰ ডিউৰেশ্যনৰ বায়ুমণ্ডলৰ অৱস্থা। আনহাতে জলবায়ু বুলি যদি আমি ক'বলৈ যাওঁ, জলবায়ুটো হৈছে এটা কম সময়ৰ অৱস্থা নহয়, এটা দীৰ্ঘ সময়ৰ ভিত্তিত বায়ুমণ্ডলৰ অৱস্থাটো হৈছে জলবায়ু। অৰ্থাৎ আমি যিবোৰ বায়ুৰ উপাদান আছে, বায়ুমণ্ডলৰ যিবোৰ বতৰ বা জলবায়ুৰ উপাদান আছে, যেনে উত্তাপ, বায়ুৰ চাপ, আৰ্দ্ৰতা, এইসমূহক যদি আমি গড় হিচাপত প্ৰায় 30 বছৰৰ এটা হিচাপ লৈ পেলাই আমি যদি সেই অঞ্চল এটাৰ বায়ুমণ্ডলৰ অৱস্থাৰ বিষয়ে আমি যদি ক'বলৈ যাওঁ, তেনেহ'লে বা নিৰ্ণয় কৰিবলৈ যাওঁ সেই বায়ুমণ্ডলৰ অৱস্থাৰ বিষয়ে, তেনেহ'লে সেই 30 বছৰৰ গড় অৱস্থাটোক কি বুলি কোৱা হয়? সেই অঞ্চলৰ জলবায়ু। গতিকে জলবায়ু দীৰ্ঘ সময়ৰ ভিত্তিত বায়ুমণ্ডলৰ অৱস্থা। গতিকে দেখা গ'ল যে আমি প্ৰথম পাৰ্থক্যটোত দেখিলোঁ যে এই পাৰ্থক্যটো কিহৰ ওপৰত ভিত্তি কৰি কৰা হৈছে, ই সময়ভিত্তিক, অৰ্থাৎ বতৰ কম সময়ৰ আৰু জলবায়ু দীৰ্ঘ সময়ৰ। গতিকে ই সময়ভিত্তিক এটা পাৰ্থক্য। এতিয়া দ্বিতীয় পাৰ্থক্যটো হৈছে স্থানভিত্তিক, অৰ্থাৎ আমি বতৰ বুলি কোৱাৰ লগে লগে আমি এটা সীমিত স্থানৰ বায়ুমণ্ডলৰ অৱস্থাকহে বুজোঁ। অৰ্থাৎ বতৰৰ ক্ষেত্ৰত যিবোৰ বতৰৰ উপাদানবোৰ উত্তাপ, চাপ, আৰ্দ্ৰতা, এইবোৰ কি হয়, এটা কম মানে দূৰত্বৰ ব্যৱধানত ই পৰিৱৰ্তন সাধন হোৱা দেখা পোৱা যায়। গতিকে আমি ক'ব পাৰোঁ যে বতৰটো হৈছে সীমিত স্থানৰ বায়ুমণ্ডলৰ এটা অৱস্থা। আনহাতে জলবায়ু হৈছে এটা বৃহৎ অঞ্চলৰ বায়ুমণ্ডলৰ অৱস্থা, অৰ্থাৎ ইয়াৰ যিবোৰ উপাদানবোৰৰ যিবোৰ পৰিৱৰ্তন, সেই পৰিৱৰ্তনটো এটা বৃহৎ অঞ্চলৰ ব্যৱধানত ই চেঞ্জ হোৱা বা পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা যায়। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে জলবায়ু বুলি ক'লে আমি নিৰক্ষীয় জলবায়ু, ভূমধ্য সাগৰীয় জলবায়ু, মৌচুমী জলবায়ু, এইবোৰৰ নাম ল'ব পাৰোঁ, যি এটা ডাঙৰ এটা বৃহৎ অঞ্চল জুৰি ই এটা আগুৰি লৈছে।
এতিয়া আমি আহোঁ বতৰ আৰু জলবায়ুৰ প্ৰধান উপাদানসমূহ। এতিয়া বতৰ আৰু জলবায়ুৰ প্ৰধান উপাদানসমূহ হৈছে উত্তাপ, বায়ুৰ চাপ, আৰ্দ্ৰতা, অধক্ষেপ আৰু বতাহ। এতিয়া আমি প্ৰত্যেকৰ বিষয়ে অলপ অলপ জানিব লাগিব যে উত্তাপ তেনে কেনেধৰণে বতৰৰ উপাদান হিচাপে ই কাম কৰে, বা বায়ুৰ চাপ, আৰ্দ্ৰতা, অধক্ষেপ আৰু বতাহৰ লগত বতৰ আৰু জলবায়ুৰনো কি ইয়াৰ সম্পৰ্ক। আমি জানো যে উত্তাপৰ মেইন উৎসটো হৈছে সূৰ্য। গতিকে পৃথিৱী পৃষ্ঠই সূৰ্যৰ পৰা কি কৰে, ই উত্তাপ আহৰণ কৰে। গতিকে সূৰ্যৰ ৰশ্মি পৃথিৱী পৃষ্ঠত পৰাৰ ফলত প্ৰথম প্ৰথম ভূপৃষ্ঠ কি হয়, গৰম হ'বলৈ বা উত্তাপ হ'বলৈ আৰম্ভ কৰে। তাৰপিছত ই লাহে লাহে ভূপৃষ্ঠৰ পৰা ই ওপৰৰ যি বায়ুৰ স্তৰসমূহ আছে, এই স্তৰসমূহ লাহে লাহে গৰম হ'বলৈ আৰম্ভ কৰে। গতিকে আমি ইয়াৰ পৰা এটা কথা জানিব লাগিব যে ভূপৃষ্ঠৰ গাতে লাগি থকা অংশত উত্তাপ বেছি, আৰু ই যিমানেই ওপৰলৈ যায় বা ইয়াত ক্ৰমাগতভাৱে ই যিমানেই ওপৰলৈ প্ৰসাৰিত হৈ যায়, ইয়াৰ উত্তাপৰ ইয়াৰ মাত্ৰা কমি যাবলৈ আৰম্ভ কৰে। গতিকে আমি জানো যে এই যে মাত্ৰা কমি যায়, এই কমি যোৱা মাত্ৰা এটা হাৰ এটা আছে, তাক কোৱা হয় লেপ্স ৰেট বা ত্ৰুটি হাৰ বুলি কয়। ইয়াৰ মতে যে প্ৰতি কিলোমিটাৰ উচ্চতাত ভূপৃষ্ঠৰ পৰা ওপৰলৈ প্ৰতি কিলোমিটাৰ উচ্চতাত প্ৰায় 6 ডিগ্ৰীকৈ কি হয়, তাপ বা ডিগ্ৰী হ্ৰাস হয়। গতিকে আমি দেখিলোঁ যে এই উত্তাপে বতৰ আৰু জলবায়ুত এক বিশেষ প্ৰভাৱ পেলাব পাৰে। তাৰপিছত আহিল বায়ুৰ চাপ। দ্বিতীয় উপাদানটো হৈছে বায়ুৰ চাপ। এতিয়া বায়ুৰ ভৰ আছে, বায়ুৰ মানে ৱেট আছে। গতিকে যিবোৰ বস্তুৰ ৱেট থাকে তাৰ কি থাকে, চাপো থাকে। গতিকে আমি ক'ব পাৰোঁ যে বায়ুৰ নিজৰ চাপ আছে। এতিয়া বায়ুৰ চাপ মানে আমি ইয়াত এটা কথা জানিব লাগিব যে বায়ুৰ চাপ ভূপৃষ্ঠৰ গাতে লাগি থকা অংশত বেছি, আৰু ই ক্ৰমান্বয়ে যেতিয়া ই ওপৰলৈ যায় ইয়াৰ চাপ কমি আহে। অৰ্থাৎ ভূপৃষ্ঠতে লাগি থকা এই বায়ুৰ, ভূপৃষ্ঠৰ বায়ুমণ্ডলৰ এই অংশত হেঁচাটো বেছি পায় কাৰণে এই অঞ্চলত চাপ বেছি, আৰু ক্ৰমান্বয়ে এই হেঁচা কমি যোৱাৰ কাৰণে ইয়াৰ কি হয়, ইয়াৰ চাপো কমি যোৱা দেখা পোৱা যায়। তাৰপিছত আমি আৰু এটা কথা জানিব লাগিব যে বায়ুৰ চাপ সাধাৰণতে দুটা কাৰকৰ ওপৰত নিৰ্ভৰ কৰে। এটা হৈছে বায়ুৰ উষ্ণতা আৰু এটা হৈছে পৃথিৱী পৃষ্ঠৰ উচ্চতা। বায়ুৰ উষ্ণতা মানে যে পৃথিৱী পৃষ্ঠৰ যি অঞ্চলত উষ্ণতা বেছি, তেনেকুৱা অঞ্চলত সদায় কি দেখা পোৱা যায়, চাপ কম দেখা পোৱা যায়। আনহাতে যি অঞ্চলত বায়ুৰ উষ্ণতা কম, তেনেকুৱা অঞ্চলত দেখা পোৱা যায় বায়ুৰ চাপ বেছি। অৰ্থাৎ ই বিপৰীতমুখী, মানে য'ত উষ্ণতা বেছি তাত চাপ কম, আৰু য'ত চাপ কম তাত উষ্ণতা বেছি, বা আনহাতে যদি ক'ব যাওঁ য'ত উষ্ণতা কম তাত চাপ বেছি। সেইকাৰণে পৃথিৱী পৃষ্ঠৰ যি নিৰক্ষীয় অঞ্চল আছে, নিৰক্ষীয় অঞ্চলত মানে বিষু অঞ্চলৰ বা নিৰক্ষীয় অঞ্চলত য'ত সূৰ্যৰ ৰশ্মি বেছিকৈ পৰে, কাৰণে যিটো অঞ্চলত উষ্ণতা বেছি, এই অঞ্চলত সদায় চাপ কম হয়। আনহাতে যি মেৰু অঞ্চল আছে, এই মেৰু অঞ্চলত উষ্ণতা যিহেতু কম, গতিকে ইয়াত কি হয়, সদায় চাপ বেছি। অৰ্থাৎ বায়ুৰ উষ্ণতা আৰু বায়ুৰ চাপ বিপৰীতমুখী, উষ্ণতা বেছি হ'লে চাপ কমে আৰু উষ্ণতা কম হ'লে চাপ বাঢ়ে। তাৰপিছত আহিল পৃথিৱী পৃষ্ঠৰ উচ্চতা। অৰ্থাৎ ইয়াৰ আগতে মই কৈছিলোঁ যে ভূপৃষ্ঠৰ গাতে লাগি থকা অংশত বায়ুৰ চাপ সদায় বেছি, আৰু ই যিমানেই ওপৰলৈ যায় উচ্চতা অনুযায়ী বায়ুৰ চাপ কি হৈ যায়, কমি যায়। গতিকে আমি এতিয়া আমি চাওঁ আৰ্দ্ৰতা। আৰ্দ্ৰতা হৈছে বায়ুত মিহলি হৈ থকা জলীয় বাষ্পৰ পৰিমাণ। গতিকে বায়ুত যিমানখিনি পৰিমাণৰ জলীয় বাষ্প থাকে, সেই জলীয় বাষ্পৰ পৰিমাণেই হৈছে সেই বায়ুৰ আৰ্দ্ৰতা।
গতিকে পৃথিৱীৰ সকলো ঠাইতে এই জলীয় বাষ্পৰ পৰিমাণ একে নাথাকে। আমি জানো যে যিবোৰ জেগাত সূৰ্যৰ তাপ বেছি তেনেকুৱা অঞ্চলত জলীয় বাষ্পও বেছি, আৰু তাপ কম হ'লে জলীয় বাষ্প কম হয়। আনহাতে গৰম আৰু বা উষ্ণ বায়ুৰ জলীয় বাষ্প ধাৰণ কৰা ক্ষমতা বেছি, আৰু কম্পেৰেটিভলি ঠাণ্ডা বায়ুৰ জলীয় বাষ্প ধাৰণ কৰা ক্ষমতাটো সাধাৰণতে কম থাকে। গতিকে আমি এতিয়া নেক্সট আমি জানিব লাগিব আৰ্দ্ৰতাৰ মানে প্ৰকাৰবোৰ কি। আমি আৰ্দ্ৰতা সাধাৰণতে আমি দুটা প্ৰকাৰৰ পাওঁ, এটা হৈছে চৰম আৰ্দ্ৰতা আৰু এটা হৈছে আপেক্ষিক আৰ্দ্ৰতা। গতিকে চৰম আৰ্দ্ৰতা আৰু আপেক্ষিক আৰ্দ্ৰতা জনাৰ আগতে আমি আৰু এটা কথা জানিব লাগিব যে সংপৃক্ত বায়ু মানে কি। এতিয়া এখিনি নিৰ্দিষ্ট আয়তনৰ বায়ু মানে আয়তনৰ বায়ুৱে নিৰ্দিষ্ট উত্তাপত যিমানখিনি মানে জলীয় বাষ্প ধাৰণ কৰিব পাৰে ঠিক সিমানখিনি যদি বায়ুখিনিত থাকে তাক কি বুলি কোৱা হয়, সংপৃক্ত বায়ু বুলি কয়। অৰ্থাৎ এটা নিৰ্দিষ্ট আয়তনৰ বায়ুৱে এটা নিৰ্দিষ্ট উত্তাপত যিমানখিনি জলীয় বাষ্প ধাৰণ কৰিব পাৰে আৰু যদি ঠিক সিমানখিনিয়েই বায়ুখিনিত জলীয় বাষ্প ধাৰণ হৈ থাকে তাক কি বুলি কোৱা হয়, সংপৃক্ত বায়ু। গতিকে আৰ্দ্ৰতাৰ যদি আমি ভাগকেইটা বুজিবলৈ হওঁ তেনেহ'লে এই সংপৃক্ত বায়ুৰ ধাৰণাটো আমি জানিব লাগিব আগতীয়াকৈ। গতিকে এতিয়া আহোঁ আমাৰ ভাগকেইটা। এতিয়া আৰ্দ্ৰতাৰ প্ৰথম ভাগটো হৈছে চৰম আৰ্দ্ৰতা। এতিয়া চৰম আৰ্দ্ৰতা মানেনো কি? এতিয়া চৰম আৰ্দ্ৰতা হৈছে যে কোনো এটা নিৰ্দিষ্ট আয়তনৰ বায়ুত যিমানখিনি জলীয় বাষ্প মানে থাকে, মানে কোনো নিৰ্দিষ্ট আয়তনৰ বায়ুত থকা জলীয় বাষ্পৰ যি প্ৰকৃত পৰিমাণ, সেই প্ৰকৃত পৰিমাণক কি বুলি কোৱা হয়, চৰম আৰ্দ্ৰতা। চৰম আৰ্দ্ৰতা প্ৰকাশ কৰা হয় গ্ৰামত। এতিয়া আহোঁ আপেক্ষিক আৰ্দ্ৰতা। এতিয়া আপেক্ষিক আৰ্দ্ৰতা মানে হৈছে যে কোনো এক নিৰ্দিষ্ট উষ্ণতাত নিৰ্দিষ্ট আয়তনৰ বায়ুত থকা জলীয় বাষ্পৰ ভৰ আৰু সেই একে উষ্ণতাত থকা বায়ুৱে একচুৱেলি ধাৰণ কৰিব পৰা ভৰৰ অনুপাতক কি বুলি কোৱা হয়, আপেক্ষিক আৰ্দ্ৰতা। আৰু আপেক্ষিক আৰ্দ্ৰতা প্ৰকাশ কৰা হয় শতকৰা বা পাৰ্চেণ্টেজত। তাৰপিছত বতৰৰ আৰু এটা অন্যতম উপাদান হৈছে অধক্ষেপ। অধক্ষেপ বুলি ক'লে সাধাৰণতে আমাৰ মনলৈ আহে বৰষুণ, কিন্তু আচলতে অকল বৰষুণকে অধক্ষেপ বুলি নকয়। অধক্ষেপৰ প্ৰকাৰবোৰৰ ভিতৰত আমি নিয়ৰ, কুঁৱলী, তুষাৰপাত, বৰষুণ এই সকলোবোৰকে আৱৰি আমি অধক্ষেপ বুলি ক'ব পাৰোঁ। গতিকে অধক্ষেপ মানে হৈছে যে বায়ুত থকা যি জলীয় বাষ্প এই ঘনীভৱন প্ৰক্ৰিয়াৰে যেতিয়া এই ঘনীভূত হৈ পেলাই মধ্যাকৰ্ষণ শক্তিৰ ফলত পৃথিৱী পৃষ্ঠলৈ নামি আহে তাকে আমি কওঁ অধক্ষেপ। এতিয়া মই আগতে কোৱাৰ দৰে অধক্ষেপ প্ৰকাৰবোৰ মানে অধক্ষেপৰ কি কি টাইপত ই হ'ব পাৰে, ই নিয়ৰ হিচাপে আহিব পাৰে, কুঁৱলী হিচাপত আহিব পাৰে, তুষাৰ হিচাপত আহিব পাৰে, বা ই বৰষুণ হিচাপতো ভূপৃষ্ঠলৈ নামি আহিব পাৰে। এতিয়া তাৰ পিছৰ যিটো উপাদান বতৰৰ, সেই উপাদানটো হৈছে বতাহ। এতিয়া বতাহ মানে আমি সাধাৰণতে জানো যে বায়ুৱে যে গতি কৰে, এই গতি কৰোঁতে বায়ুৱে যদি আনুভূমিকভাৱে যদি গতি কৰে এই আনুভূমিক গতিকে কি বুলি কোৱা হয়, বতাহ। এতিয়া বতাহৰ কিহৰ লগত জড়িত, তেনেহ'লে ই বতাহ চাপৰ লগত জড়িত, কাৰণ বতাহ সদায় কি হয়, উচ্চ চাপৰ পৰা নিম্ন চাপলৈ গতি কৰে। এতিয়া আমি জানো যে পৃথিৱী পৃষ্ঠত সকলো জেগাতে সমান উত্তাপ নহয়, গতিকে আমি আগতেই পাই আহিছিলোঁ যে উত্তাপ আৰু চাপ দুয়োটা বিপৰীতমুখী আছিল। উত্তাপ য'ত বেছি হয় তাত চাপ কম, আকৌ য'ত উত্তাপ কম তাত চাপ বেছি। গতিকে এই উত্তাপৰ তাৰতম্যৰ বাবে কি হয়, চাপৰো তাৰতম্য ঘটে, আৰু এই চাপৰ তাৰতম্য ঘটাৰ কাৰণে সদায় উচ্চ চাপ অঞ্চলসমূহৰ পৰা কি হয়, নিম্ন চাপ অঞ্চলসমূহলৈ বায়ুৱে গতি কৰে। গতিকে এই বায়ুৱে উচ্চ চাপৰ পৰা যেতিয়া নিম্ন চাপলৈ গতি কৰে তাকে আমি কি কৈছোঁ, বতাহ। আৰু এই বতাহ জোখা যন্ত্ৰটো হৈছে এনিমোমিটাৰ। গতিকে আমি ইয়াতে ইয়াৰ পৰা আমি সাধাৰণভাৱে অতি সহজভাৱে আমি জানিব পাৰিলোঁ যে বতৰ আৰু জলবায়ুৰ মুখ্য মুখ্য উপাদানবোৰ কি কি। প্ৰথম উপাদানটো আমি পাইছিলোঁ উত্তাপ, তাৰপিছত আমি পালোঁ বায়ুৰ চাপ, তাৰপিছত আমি পালোঁ আৰ্দ্ৰতা, তাৰপিছত অধক্ষেপ, আৰু শেষত আমি পাইছোঁ বতাহ। এতিয়া আমি আহোঁ বতৰ আৰু জলবায়ুক প্ৰভাৱ বিস্তাৰ কৰা কাৰকসমূহৰ বিষয়ে। এতিয়া আমি যদি কাৰকবোৰক আমি পইণ্ট কৰি লিখিবলৈ যাওঁ তেনেহ'লে আমি সেই কাৰকবোৰক প্ৰথমটো কাৰক আমি ক'ব পাৰোঁ অক্ষাংশ, তাৰপিছত উচ্চতা, তাৰপিছত সমুদ্ৰৰ সান্নিধ্য, তাৰপিছত সমুদ্ৰ সোঁত, তাৰপিছত পৰ্বত পাহাৰৰ অৱস্থান,
আৰু উদ্ভিদ। আমি আজি এই ছটা কাৰকৰ বিষয়ে অলপ অলপ আলোচনা কৰিম। গতিকে প্ৰথমটো কাৰক কি ইয়াত লিখিছোঁ, অক্ষাংশ। এতিয়া অক্ষাংশনো কেনেধৰণে বতৰ আৰু জলবায়ুৰ প্ৰভাৱ বিস্তাৰ কৰে আমি অলপ জানিব লাগিব। আমি সাধাৰণতে অক্ষৰেখা বা অক্ষাংশ মানে কি জানো, আৰু এইটো কথাও জানো যে আমাৰ যি বিষুৱীয় অঞ্চল, জিৰ' ডিগ্ৰীৰ পৰা 10 ডিগ্ৰী নৰ্থ চাউথৰ যি বিষুৱীয় অঞ্চল, সেই বিষুৱীয় অঞ্চলত সাধাৰণতে কি হয়, সূৰ্যৰ ৰশ্মি লম্বভাৱে পৰে। গতিকে লম্বভাৱে পৰাৰ কাৰণে তেনে অঞ্চলত কি হয়, উষ্ণতা সদায় বেছি। আৰু আনহাতে আমি যিমানেই ইয়াৰ সুমেৰুৰ ফালে যাওঁ আৰু কুমেৰুৰ ফালে যাওঁ, 90 ডিগ্ৰী নৰ্থ আৰু 90 ডিগ্ৰী চাউথ, গতিকে সেই তাত দেখা পোৱা যায় যে সুমেৰু আৰু কুমেৰু অঞ্চলত সূৰ্যৰ ৰশ্মি হেলনীয়াভাৱে পৰাৰ কাৰণে তেনে অঞ্চলত উষ্ণতা সাধাৰণতে কম, আৰু কম হোৱাৰ কাৰণে তেনে অঞ্চলত কি হয়, শীত প্ৰধান অঞ্চল বুলি আমি তেনে অঞ্চলক আমি ক'ব পাৰোঁ। গতিকে ইয়াৰ পৰা আমি দেখিলোঁ যে কেনেকৈনো অক্ষাংশই বতৰ আৰু জলবায়ুৰ প্ৰভাৱ বিস্তাৰ কৰে, যে যি বিষুৱীয় অঞ্চল, বিষুৱীয় অক্ষাংশৰ অঞ্চল, তেনে অঞ্চল সাধাৰণতে আমি উষ্ণ জলবায়ুৰ অন্তৰ্গত হিচাপে আমি ৰাখিব পাৰোঁ, আৰু আনহাতে যি মেৰুদেশীয় অঞ্চল, সেই মেৰুদেশীয় অঞ্চলটো আৰু আমি কি বুলি ক'ব পাৰোঁ, শীত প্ৰধান বা শীতল জলবায়ুৰ অঞ্চল বুলি আমি ক'ব পাৰোঁ। গতিকে দেখিলোঁ যে অক্ষাংশই কি কৰে, বতৰ আৰু জলবায়ুৰ প্ৰভাৱ বিস্তাৰ কৰে। এইটো হৈছে উচ্চতা। আমি আগতে কৈ আহিছিলোঁ যে ভূপৃষ্ঠৰ পৰা যিমানে ওপৰলৈ যোৱা হয় সিমানে কি হয়, পৃথিৱীৰ বায়ুমণ্ডলৰ উষ্ণতা কমি কমি যায়। গতিকে ইয়াক কয় লেপ্স ৰেট বা লেপ্স হাৰ, মানে প্ৰতি 1 কিলোমিটাৰ উচ্চতাত প্ৰায় 6 ডিগ্ৰী চেণ্টিগ্ৰেডকৈ হ্ৰাস হোৱা যি হাৰ, সেই হাৰক কোৱা হয়, উষ্ণতা হ্ৰাস হোৱা যি হাৰ তাক কোৱা হয় লেপ্স ৰেট। এতিয়া এই লেপ্স ৰেটৰ কাৰণেই কি হয় যে পৃথিৱীৰ একে অক্ষৰেখাত অৱস্থিত দুটা জেগাৰ মাজত কি হ'ব পাৰে, উষ্ণতাৰ তাৰতম্য হ'ব পাৰে। তাৰপিছত আহিল সমুদ্ৰৰ সান্নিধ্য। এতিয়া আমি ক'ব পাৰোঁ যে সমুদ্ৰৰ সান্নিধ্যই কি কৰিব পাৰে, কোনো এটা অঞ্চলৰ জলবায়ুৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব পাৰে। সাধাৰণতে সমুদ্ৰৰ কাষৰীয়া যিবোৰ অঞ্চল, সেই কাষৰীয়া উপকূলীয় অঞ্চলসমূহৰ জলবায়ুতকৈ সাগৰৰ পৰা দূৰত অৱস্থিত অঞ্চলসমূহৰ জলবায়ুৰ বা উত্তাপৰ বা উষ্ণতাৰ কি দেখা পোৱা যায়, বহুত তাৰতম্য দেখা পোৱা যায়। গতিকে আমি ক'ব পাৰোঁ যে সমুদ্ৰৰ সান্নিধ্যও কি কৰে, বতৰ আৰু জলবায়ুত প্ৰভাৱ বিস্তাৰ কৰা দেখি মানে প্ৰভাৱ বিস্তাৰ কৰা দেখা যায়। পিছৰ কাৰকটো হৈছে সমুদ্ৰ সোঁত। এতিয়া যিবোৰ উপকূলীয় অঞ্চল, সেই উপকূলীয় অঞ্চলসমূহত কি হয়, যিবোৰ উপকূলীয় অঞ্চলত উষ্ণ বা গৰম সমুদ্ৰ সোঁত পাৰ হৈ যায়, তেনেকুৱা উপকূলীয় অঞ্চলসমূহত সাধাৰণতে কি দেখা পোৱা যায়, উষ্ণ জলবায়ু দেখা পোৱা যায়। অৰ্থাৎ সেই উষ্ণ বা গৰম সমুদ্ৰ সোঁতে সেই কাষৰীয়া অঞ্চলটোৰ জলবায়ু বা উত্তাপো কি কৰি দিয়ে, উষ্ণ কৰি দিয়ে। আনহাতে যিবোৰ উপকূলীয় অঞ্চলৰ ওপৰেদি শীতল সমুদ্ৰ সোঁত পাৰ হৈ যোৱা দেখা পোৱা যায়, সেই অঞ্চলসমূহত কি দেখা পোৱা যায়, জলবায়ু শীতল, সাধাৰণতে শীতল জলবায়ু দেখা পোৱা যায়। গতিকে আমি দেখিলোঁ যে উপকূলীয় অঞ্চলৰ উষ্ণ বা শীতল জলবায়ু হোৱাৰ মূল ইয়াৰ কাৰণটো হৈছে কাষেদি বা সমুদ্ৰৰ ওপৰেদি পাৰ হৈ যোৱা গৰম সমুদ্ৰ সোঁত বা শীতল সমুদ্ৰ সোঁত। গতিকে সমুদ্ৰ সোঁতেও কি কৰে, বতৰ আৰু জলবায়ুত প্ৰভাৱ বিস্তাৰ কৰে। পিছৰ কাৰকটো হৈছে পৰ্বত পাহাৰৰ অৱস্থান। গতিকে আমি ইয়াত পৰ্বত পাহাৰৰ অৱস্থানত আমি জানিব লাগিব যে পৰ্বত পাহাৰেও কি কৰে, বতৰ বা জলবায়ুৰ পৰিৱৰ্তনত ই কি কৰে, প্ৰভাৱ বিস্তাৰ কৰে। এতিয়া ধৰি লওক কি হৈছে, আমাৰ জলীয় বাষ্পৰ কঢ়িয়াই নিয়া যিবোৰ বায়ু, সেই বায়ুৱে যদি সন্মুখত এটা পৰ্বতত বাধাপ্ৰাপ্ত হয়, তেনেহ'লে সাধাৰণতে দেখা পোৱা যায় যে এই জলীয় বাষ্প কঢ়িয়াই নিয়া বায়ু পৰ্বতত খুন্দা খাই ঘনীভূত হৈ পেলাই এই যি প্ৰতিবাদ ঢাল, এই প্ৰতিবাদ ঢালত কি হয়, বহুত বৰষুণ হোৱা দেখা পোৱা যায়। আৰু আনহাতে ইয়াৰ অপজিটত ইয়াৰ যি অনুবাদ ঢাল, সেই অনুবাদ ঢালত কি হয়, সাধাৰণতে শুকান বা ইয়াত বৰষুণ নোহোৱা দেখা পোৱা যায়। এইটো আচলতে আমি ইয়াত বৰষুণৰ হলুৎক্ষেপ বৰষুণৰ কথা ইয়াত কৈছে আচলতে। গতিকে ইয়াত কি হ'ল, তেনেহ'লে পৰ্বতৰ উপস্থিতিয়ে কোনো এটা অঞ্চলত
সেই জেগাৰ জলবায়ু বা বতৰত প্ৰভাৱ বিস্তাৰ কৰা দেখা পোৱা গৈছে। আৰু উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ, যেতিয়া আমাৰ দক্ষিণ পশ্চিম যেতিয়া মৌচুমী বতাহ ই ভাৰতৰ ওপৰেদি যায়, তেতিয়া ই হিমালয় পৰ্বতত ঠেকা খাই সদায় গংগা উপত্যকাত, গংগা সমভূমিত কি হয়, প্ৰচুৰ বৰষুণ হয়। আৰু আনহাতে হিমালয়ৰ অপজিটত থকা যি তিব্বত অঞ্চল আছে, সেই তিব্বত অঞ্চলত কিন্তু বৰষুণ হোৱা দেখা পোৱা নাযায়। গতিকে আমি দেখিলোঁ যে পৰ্বত পাহাৰৰ অৱস্থানেও কি কৰে, কোনো এটা অঞ্চলৰ বতৰ বা জলবায়ুত প্ৰভাৱ বিস্তাৰ কৰাত সহায় কৰে। বতৰ কাৰকটো হৈছে উদ্ভিদ। এতিয়া উদ্ভিদেও কি কৰে, বতৰ বা জলবায়ুত প্ৰভাৱ বিস্তাৰ কৰে। আমি জানো যে যিবোৰ উদ্ভিদেৰে পূৰ্ণ অৰণ্য অঞ্চল, তেনেকুৱা অৰণ্য অঞ্চলত সাধাৰণতে কি দেখা পোৱা যায়, বৃষ্টিপাত বেছি দেখা পোৱা যায়। আৰু মৰু অঞ্চল বা অৰণ্যবিহীন অঞ্চলত সাধাৰণতে বৃষ্টিপাত কম হোৱা দেখা পোৱা যায়। গতিকে বৃষ্টিপাতেও কি কৰে, জলবায়ু বা বতৰত প্ৰভাৱ পেলোৱা দেখা পোৱা যায়। আৰু তাৰপিছত আমি উদ্ভিদ আকৌ কিহৰ লগত জড়িত হিচাপত পাওঁ, আমি উদ্ভিদৰ যি অৰণ্য ধ্বংস বা নিৰ্বনীকৰণ, এই নিৰ্বনীকৰণৰ ফলতো আমাৰ অতি চৰ্চিতভাৱে যিটো পাৰিৱেশিক সমস্যা হৈ আছে, গোলকীয় উত্তাপ বৃদ্ধি, সেই গোলকীয় উত্তাপ বৃদ্ধিৰ লগত জড়িত হৈ আছে এই উদ্ভিদ আৰু অৰণ্য ধ্বংস। গতিকে আমি দেখিলোঁ যে এই উদ্ভিদেও কি কৰে, এটা অঞ্চলৰ জলবায়ু বা বতৰত বৰ বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰে। আৰু এই প্ৰভাৱ প্ৰত্যক্ষ, পৰোক্ষভাৱেও নহয়, এই প্ৰভাৱ প্ৰত্যক্ষ। গতিকে আজি এই ভিডিঅ'টোত আমি তেনেহ'লে বতৰ আৰু জলবায়ুৰ বিষয়ে এটা সম্যক জ্ঞান লাভ কৰিলোঁ। আৰু এই বিষয়ত যদি ছাত্ৰসকলৰ কিবা সুধিবলগীয়া আছে, তেনেহ'লে কমেণ্ট বক্সত সুধিব পাৰে, মই আকৌ তাৰ কুৱেশ্যনবোৰৰ আনচাৰ দিবলৈ যত্ন কৰিম। আজিৰ কাৰণে থেংক ইউ।